এই থাল দুখনলৈ মন কৰো প্লাষ্টিকৰ দুখন থাল প্লাষ্টিকৰ থালত দেখা গৈছে সাধাৰণ ভাত পনীয়া দালি অকমান সবজি আৰু নেমু টেঙা এই থাল কাৰ বাবে জানেন এই থাল দুটাকৈ হত্যাকাণ্ডত অভিযুক্ত বন্দনা অৰূপ আৰু ধন্তীৰ বাবে আৰক্ষীৰ জিম্মাত থকা এই তিনিও অভিযুক্ত সোমবাৰে দুপৰীয়াৰ আহাৰ দিছে এইদৰে আৰক্ষী থানাৰ বাহিৰৰ এখন দোকানৰ পৰা এই আহাৰৰ যোগান ধৰা হৈছে এই আহাৰ লৈ যোৱা হৈছে লকআপৰ ভিতৰলৈ বন্দনা ধমকি আৰু অৰূপৰ বাবে দুপৰীয়াৰ আহাৰ আহাৰত নাই মাছ অথবা মাংস নিৰামিষ ভাত খাবলৈ দিয়া হৈছে তিনিওকে এইবাৰ টেলিভিশ্যনৰ স্ক্ৰীণত এই ব্যক্তিজনক মন কৰক এইজন হৈছে ধন্তী বন্দনাৰ শেহতীয়া প্ৰেমিক ধন্তী বন্দনা আৰু অৰূপ তিনিওকে হাজিৰ কৰোৱা হয় আদালত আৰক্ষীয়ে আৰু অধিক সময়ৰ বাবে এই তিনিওজনকে নিজৰ জিম্মাত বিচাৰে তিনিওকে হাজিৰ কৰোৱা হয় আদালতত চাৰিদিনৰ বাবে আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ আৰক্ষীৰ বাবে চাৰিটা গুৰুত্বপূৰ্ণ দিন এইখিনি সময়ত তদন্ত শেষ কৰিব লাগিব মহানগৰ আৰক্ষীয়ে আৰক্ষীয়ে ভালকৈ জানে চাৰিটা দিন অতিকৈ গুৰুত্বপূৰ্ণ তদন্ত শেষ কৰিব লাগিব এই চাৰিদিনৰ ভিতৰতে সেয়ে সোমবাৰে আবেলি তিনিওজন অভিযুক্তক লৈ যোৱা হ'ল নাৰেংগীস্থিত অমৰজ্যোতিৰ বাসগৃহলৈ অমৰজ্যোতিৰ এই ফ্লেটটোতে অমৰজ্যোতিক নৃশংসভাৱে হত্যা কৰিছিল বন্দনাই সহযোগ কৰিছিল অৰূপ আৰু ধন্তীয়ে এয়া চাওক বন্দনা অৰূপজ্যোতি আৰু ধন্তী নাৰেংগীৰ অমৰাৱতী নামৰ ফ্লেটৰ পিছফালে আৰক্ষীয়ে তেওঁলোকক লৈ পৰীক্ষা কৰিছে অমৰজ্যোতিৰ ফ্লেটৰ পাছফালে লৈ যোৱা হয় তিনিওকে ফ্লেটৰ পাছফালে কেতবোৰ পৰিত্যক্ত সামগ্ৰী উদ্ধাৰ অমৰজ্যোতিক হত্যাৰ পাছত সেই স্থানত কাপোৰ পেলাই দিয়াৰ সম্ভাৱনা এইবাৰ এই তিনিওজনকে লৈ যোৱা হয় অমৰজ্যোতিৰ ফ্লেটৰ ভিতৰত ফ্লেটৰ ভিতৰত কাকো প্ৰৱেশ কৰিবলৈ দিয়া হোৱা নাছিল কেৱল আৰক্ষী আৰু তিনি অভিযুক্ত সাংবাদিক উপস্থিত থাকিবলগীয়া হৈছিল ফ্লেটৰ বাহিৰত এটা প্ৰশ্ন হৈছে অমৰজ্যোতিৰ কোঠাৰ ভিতৰত তিনি অভিযুক্ত কিয় অমৰজ্যোতিক কেনেকৈ হত্যা কৰা হৈছিল তিনিওকে কোঠাৰ ভিতৰত থৈ বিতং তথ্য সংগ্ৰহ কেনেকৈ কোনে অমৰজ্যোতিৰ ওপৰত আক্ৰমণ চলাইছিল তাৰ তথ্য সংগ্ৰহ কোন স্থানত অমৰজ্যোতিৰ শৰীৰ ছিন্ন বিচ্ছিন্ন কৰা হৈছিল তাৰো তথ্য সংগ্ৰহ এটা সময়ত আৰক্ষীয়ে অমৰজ্যোতিৰ বাসগৃহৰ পৰা এই তিনিও অভিযুক্তক লৈ আনে আৰক্ষীৰ উচ্চস্তৰীয় সূত্ৰই জানিবলৈ দিয়া মতে দুই এদিনতে শংকৰীদেৱ ফ্লেটলৈকো নিয়া হ'ব এই তিনিওকে সেই ফ্লেটতো জানিব বিচাৰিব কেনেকৈ শংকৰীক হত্যা কৰিছিল এই তিনিওজনে ব্যুৰো ৰিপৰ্ট এন বি নিউজ